ৰাজ্যৰ স্বাস্থ্যখণ্ডত নতুন সংযোজন 108 আৰু নদী এম্বুলেন্সৰ পিছত এইবাৰ বাইক এম্বুলেন্স। বাক্সাত আৰম্ভ হ'ল বাইক এম্বুলেন্স সেৱা। ভিতৰুৱা অঞ্চলৰ ৰোগীক সহায়ৰ বাবে আৰম্ভ হৈছে এই বাইক এম্বুলেন্স সেৱা। ৰাজ্যৰ স্বাস্থ্যখণ্ডত আন এক নতুন সংযোজন 108 নদী এম্বুলেন্সৰ পিছত এইবাৰ বাইক এম্বুলেন্স। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে বাক্সাত আৰম্ভ প্ৰথম বাইক এম্বুলেন্স সেৱা। ৰাজ্যৰ বহু ভিতৰুৱা অঞ্চলত চিকিৎসা সেৱা আগবঢ়োৱাৰ উদ্দেশ্যেৰে সংযোজন কৰা হৈছে এই নতুন বাইক এম্বুলেন্স সেৱা। বৰ্তমান দিয়া গৈছে 3খন, তেওঁলোকে আপ টু ডেট পইণ্ট লৈ আহিব আৰু তাৰ পৰা ধৰক যি পাব, যি ভেহিকল পাব, বিশেষকৈ য'ত আমাৰ 108 থাকিব তাত আনিব পাৰিব। আদাৰৱাইজ অলছ' বাইক এম্বুলেঞ্চে যদি সেই নিয়েৰেষ্ট হস্পিটেলত নিব পাৰে, বিশেষকৈ আমাৰ মানে মাতৃ সুৰক্ষাৰ কাৰণে, শিশুসকলৰ সুৰক্ষাৰ কাৰণে, মেটাৰনেল এণ্ড চাইল্ড হেল্থৰ কাৰণে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিয়া হ'ব আৰু যিবিলাক ইমাৰ্জেঞ্চি কেছ হ'ব মানে তেওঁলোকক অনা হ'ব। নীতি আয়োগৰ অৰ্থ সাহাৰ্যত বাক্সা জিলাৰ স্বাস্থ্য বিভাগে পোনপ্ৰথমবাৰলৈ আৰম্ভ কৰিলে নৱতম বাইক এম্বুলেন্স সেৱা। ডাক্টৰ ৰবি বড়ো অসামৰিক চিকিৎসালয় চৌহদৰ পৰা পৰীক্ষামূলকভাৱে এই বাইক এম্বুলেন্স সেৱাৰ শুভাৰম্ভ কৰে বিটিচিৰ কৃষি বিভাগৰ কাৰ্যবাহী সদস্য অনসুময় খংগুৰ বৰুৱে। বাইক এম্বুলেন্স চাৰ্ভিচৰ এটা সুবিধা হৈছে কি, যিবিলাক ঠাইত এই ডাঙৰ গাড়ী সোমাব নোৱাৰে সেইবিলাক ঠাইৰ পৰাও আমাৰ এই বাইক এম্বুলেন্সৰ দ্বাৰা পেচেণ্টবিলাক আমি চিকিৎসাৰ কাৰণে হস্পিটেললৈ আনিব পাৰোঁ বা এখন হস্পিটেলৰ পৰা এখনলৈ ৰেফাৰ কৰিব পাৰোঁ। উল্লেখযোগ্য যে স্বাস্থ্য বিভাগত নতুন দিগন্তৰ সূচনা কৰা এই এম্বুলেন্স সেৱাই বাক্সা জিলাৰ জোপাদং, শুক্ৰবাৰী আৰু কাউলি অঞ্চলত আগবঢ়াব সেৱা। পৰীক্ষামূলকভাৱে হৈছে এতিয়া আমাৰ ইয়াতে প্ৰথম এনি ৰিজনৰ ভিতৰত 3খন আহিছে। আজি পি এইচ চিৰ আণ্ডাৰৰ যিবিলাক চাব চেণ্টাৰ আছে যিবিলাকত আমাৰ গাড়ী যাব নোৱাৰে আৰু এম্বুলেন্স নাই, তেনেকুৱা ঠাইত যাব আৰু। মুছলপুৰৰ পৰা ধ্ৰুৱ শৰ্মা, নিউজ লাইভ।